হেল্ল' ফ্ৰেণ্ড, মোৰ ইউটিউব চেনেল মায়াজ কিটচেনত আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ কেৰেলাৰ ৰেচিপি। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তিতা কেৰেলা তিনিটা মই লৈছোঁ, এই মই কাটি লৈছোঁ তিনি পিচ তিনি পিচ, ডাঙৰ ডাঙৰ পিচ কৰি লৈছোঁ। মই কাটি লৈছোঁ আৰু মাজৰ যি গুটিখিনি মই উলিয়াই লৈছোঁ, যদি কোমলীয়া আছে তেতিয়াহ'লে উলিয়ালেও হয়, কিন্তু মই উলিয়াই লৈছোঁ, অলপ বুঢ়া বুঢ়া হৈ আছে না সেইটো কাৰণে। আৰু মই ডাঙৰ ডাঙৰ পিচ কৰিছোঁ, গোটেইখিনি মই তেনেকৈ উলিয়াই লওঁ, পিচ পিচ কৰি লওঁ। আপোনালোকে বনাই চাব তেনেকুৱা। এতিয়া মই ঠাণ্ডা পানীত মই তিয়াই থৈছোঁ, অলপমান নিমখ দিম, দুচামুচ নিমখ দি মই 4 ঘণ্টাৰ কাৰণে মই তিয়াই থওঁ, তেতিয়া আৰু তিতাখিনি গুচি যায় সেইটো কাৰণে। এতিয়া মই তিতা কেৰেলা লৈছোঁ, হালধি লৈছোঁ, জিৰা গুটি লৈছোঁ, নিমখ লৈছোঁ, গৰম মছলা লৈছোঁ, 2টা বিলাহী লৈছোঁ কাটি লৈছোঁ, পিঁয়াজ 1টা লৈছোঁ সৰু কাটি লৈছোঁ, জলকীয়া লৈছোঁ, আদা লৈছোঁ আৰু তেল লৈছোঁ। মই তেল দিছোঁ কেৰাহীত, তে মই তিতা কেৰেলাখিনি ফ্ৰাই কৰি লওঁ, হাফ ফ্ৰাই কৰি লওঁ, তেতিয়া ভাল হয়। আৰু অলপ নিমখ দিছোঁ, এতিয়া মই হাফ ফ্ৰাই হোৱালৈকে মই ভাজি থাকিম। এয়া মই ভাজি আছোঁ, গোটেইখিনি মই ওলটাই আছোঁ, এতিয়া দুফালে ধুনীয়াকৈ ফ্ৰাই হ'ব। ফ্ৰাই হৈ আহিছে এইখিনি, এইখিনি ফ্ৰাই হ'লে এতিয়া মই এইখিনি উলিয়াই লৈছোঁ গোটেইখিনি। ইয়াতে মই এতিয়া অলপমান জিৰা গুটি দিছোঁ, মই 2টা জিৰা দিছোঁ, ফুটি আহিছে। এতিয়া মই পিঁয়াজ দিছোঁ, 1টা পিঁয়াজখিনি দি দিছোঁ, অলপ দেৰি ভাজি লওঁ। তাৰপিছত মই আদাখিনি দিছোঁ, মই কুটি থোৱা আদা আৰু কেঁচা জলকীয়া, মই এতিয়া অলপ দেৰি কাৰণে ভাজি লৈছোঁ, অলপ অলপ ব্ৰাউন হ'ব দিওঁ। আদা গোন্ধ যোৱালৈকে এতিয়া মই বিলাহীখিনি দিছোঁ, সৰু সৰু কাটি থোৱা বিলাহীখিনি দিলোঁ, এতিয়া মিলাইছোঁ অলপ দেৰি। এতিয়া মই অলপমান নিমখ দিছোঁ, কাৰণ নিমখ কেৰেলাত দিয়া আছে অলপ, সেইটো কাৰণে মই অলপমান দিছোঁ ইয়াত। আৰু গৰম মছলা দিলোঁ, হালধি অলপমান দিছোঁ। এতিয়া মই এতিয়া মিলাই লওঁ গোটেইখিনি, বিলাহী আৰু মছলাখিনি মিলি যোৱালৈকে মই এতিয়া মিলাই লওঁ গোটেইখিনি। তিনি মিনিটমান ভাজি লওঁ এতিয়া গোটেইখিনি, ধুনীয়াকৈ বিলাহীটো সিজি যাব, তেতিয়া ভাল হয়। আৰু এতিয়া মই পানী দিছোঁ অলপ, এতিয়া গোটেইখিনি মিলি যায় আৰু ভাল হয়, আৰু মছলাখিনি মিলি গৈছে এতিয়া। যে অলপ দেৰি মই এইটো হৈ গ'ল, এতিয়া মই কেৰেলাকেইটা দিছোঁ এতিয়া গেছটো মই কমাই দিছোঁ। আৰু এতিয়া মই 5 মিনিটমান অলপ ভাজি লওঁ, এইখিনি গোটেইখিনি মিলাই লওঁ, এয়া মই ভাজি লৈছোঁ।
আপোনালোকে বনাই চাব, খাই চাব, কেনে লাগিলে মোৰ কমেণ্টত জনাব, আৰু ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব দেই। অ'কে, বাই বাই।